এয়া হৈছে আমাৰ চৰাইবাহী নাট্য তীৰ্থৰ শেষৰ খানা আৰু এয়া হৈছে আমাৰ মামাজী প্ৰত্যেকটো খানাতে তেখেতে থাকিবই আৰু এয়া হৈছে আমাৰ খানাৰ লোকেশ্যন খানা হৈছে দিনমণি দাৰ ঘৰত আৰু খানাৰ আয়োজন কেনেকৈ চলিছে বাকী সকলোকে এবাৰ দেখাই আছো আহক আহক মাংস ভোগৰ দায়িত্বত আছে দুষ্মান দা আৰু মৰিবা অকলে চোৱা ভিডিঅ' হৈছে নেকি ভিডিঅ' দি দিবা ওকে কিহত দিবা কৈছো ইউটিউবত সব ইকুৱেল হৈছে নে ইকুৱেল তুমি ভগাই হোৱাই নাই এফালে একদম বহি ৰেডি এবাৰ মই ভিডিঅ' এটা কৰি লৈছো নমস্কাৰ ভগাই হোৱাই নাই এফালে বহি বহি ৰেডি বহুত টেষ্টি খালি নিমখটো অলপ বেছি বহুত টেষ্টি অনেষ্ট ৰিভিউ অনেষ্ট ৰিভিউ দিয়া ভাল নহয় ইহঁত দুটা ক'ত গ'ল মনাবা কেনেকুৱা লাগিছে মনে বা একেটাই কৈ দিয়া একেটাই কৈ দিয়া নিমখ বেছি এইজনী আঁতৰে কৰাই দিলে খাব লৈছো আৰু কোৱা নিজে বনাইছা নিজে খাই কেনেকুৱা লাগিছে নিজে খাই কেনেকুৱা লাগিছে কোৱা নিমখ কমিছে এইটো তোমাৰে কথা ভাল হলেও তুমিয়ে বেয়া হলেও তুমিয়ে হেৰি নিজে বনাইছে উপায় নাই স্বয়ং ভগৱানে নিমখ চাইছিল তুমি নিমখ চাইছিলা বুলি তোমাকে বদনাম দি আছে এতিয়া কবা কি বুলি অভিযোগ প্ৰতি অভিযোগ আৰু অভিযোগটো মই সন্দেহ কৰিছো আৰু এতিয়া কথাটো হৈছে তেওঁ মানে কি হ'ল তেওঁ ইমান কম দিব দিছো সৰহকে দিলে ইমান খিনি পেলাই দিছে উপায় নাই পেকেটটো আছে যেতিয়া উপায় নাই দ্যাটছ নট হিজ ফল্ট একচুৱেলি এইটো বজাৰ কৰাটো গাত দেখি নিমখ বেছি আনি দিছিল নাই নিমখৰ ব্ৰেণ্ডটো মই বজাৰ কৰা নাই সেইকাৰণে কৈছো খাই সঁচাই ভাল লাগিলে ৰাতি পানী অলপ বেছিকে খাম কাৰণ নিমখটো অকণ বেছি হৈছে কিন্তু ভাল লাগিছে যিয়ে নহওক বেড আছে যে বেড এখন খাই দিলে এডজাষ্ট হৈ যাব আমাৰ ফাৰ্মাচিষ্ট হেৰি নহয় তেওঁ আচলতে তেওঁ গোটেই মেডিকেলটো তেওঁৱে কৰিব যদি কাৰোবাৰ কিবা প্ৰব্লেম হয় ছডিয়াম বাঢ়িব একো নাই ভাল কথা পংকজ নাথ আৰু ইফালে পংকজ শৰ্মা আমাক মনা পাতে পুৰা হলে এখেত আছে ফাৰ্মাচী আৰু ইমাৰ্জেঞ্চি হলে 108 চব বুকুৰ বিষ হ'লে ইচিজি চেণ্টাৰ একো প্ৰব্লেম নাই চব মানে ফিক্স চব ফিক্স কাকা ফটো আছে চব মই গমেই পাওঁ চব ফিক্স কাৰ কি ভিতৰত মাল সোমাই আছে চব গম পাওঁ কি হ'ল বেছি হ'ল নেকি ভাতটো ভাতটো বেছি হোৱা নাই নিমখ বেছি বাই বাই আৰু একেবাৰে সকলোকে বিদায় দি আৰু তেওঁলোকৰ লগত কটোৱা ৰিহাৰ্চেলত কিছুমান সময় আৰু তেওঁলোকৰ মৰমবোৰ ভিডিঅ' যোগেৰে সাঁচি ৰাখিবলৈ যত্ন কৰিলোঁ আৰু ইমানখিনিতে মোৰ ভিডিঅ'টো শেষ কৰিলোঁ থেংক ইউ গুড নাইট বাই ছোৱালী হৈছ তই বিয়া হ'বই লাগিব